সাবস্ক্রাইব কৰক অসমীয়া মুছলিম ইউটিউব চেনেলক আৰু ভিডিঅটো লাইক কৰক, লগতে বেল আইকন প্ৰেছ কৰক আমাৰ নিয়মিত আপডেটসমূহ পাই থাকিবলৈ। ধন্যবাদ। আসসালামু আলাইকুম বন্ধুসকল, কেনে আছে আপোনালোক? আজি আমি আলোচনা কৰিম আপুনি আধাৰ কাৰ্ডত কিদৰে এপ্লাই কৰিব পাৰিব। আমাৰ অসমত ইতিমধ্যে আধাৰ কাৰ্ডৰ চেণ্টাৰ কিছুমান অপেন হৈছে, গতিকে আপোনালোকে তাত গৈ পেলাই আধাৰ কাৰ্ড খুলিব পাৰে। নহ'লে আপুনি কিছুদিন অপেক্ষা কৰিব লাগিব, আপোনাৰ পঞ্চায়তে পঞ্চায়তে আধাৰ কাৰ্ডৰ চেণ্টাৰ খোলা হ'ব। আৰু যদি আপোনাৰ প্ৰয়োজন তেন্তে আপুনি এতিয়াই গৈ পেলাই আধাৰ কাৰ্ডৰ কাৰণে এপ্লাই কৰিব পাৰে। গতিকে বন্ধুসকল, আপুনি ক'ত কেনেকৈ এপ্লাই কৰিব চাওঁ আহক। বন্ধুসকল, আপোনালোকে চাই আছে অসমীয়া মুছলিম ইউটিউব চেনেল, আহক আগবাঢ়ক। Wish we can turn back time to the prophet's day when we were all just one in unity but now we're spread out. Wish we can turn back time. বন্ধুসকল, এয়া দেখিছে এইটো সাইটত আপোনালোকে যাব লাগিব, ইউনিক আইডেন্টিফিকেশন অথরিটি অফ ইন্ডিয়া। তো উপরত মই এইটো দেখিছে উপরত লিংকটো, তো ইয়াত আপুনি এই ওয়েবসাইটত যাব লাগিব। ইয়াৰ বাবে মই তলত লিংকটো দি দিম ভিডিঅ'ৰ তলত। গৈ পেলাই আপোনালোকে এই লিংকটো ক্লিক কৰিলে আপোনাৰ এই পেজটো খোল খাব। খোল খোৱাৰ লগে লগে ষ্টেটত যাব, ষ্টেটত গৈ পেলাই আসাম ছিলেক্ট কৰিব। আসামত আপোনাৰ ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব। মই মোৰ ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিম, যিকোনো এটা মোৰ ডিষ্ট্ৰিক্ট মই এক্সাম্পল হিচাপে আপোনাক দেখাই দিছোঁ। মই শোণিতপুৰ ডিষ্ট্ৰিক্ট ক্লিক কৰিলোঁ। শোণিতপুৰ ডিষ্ট্ৰিক্টৰ পাছত আপুনি চাব ডিভিজন, যিকোনো চাব ডিষ্ট্ৰিক্ট ক্লিক কৰিব পাৰে। মই তেজপুৰ ক্লিক কৰিলোঁ। তেজপুৰ ক্লিক কৰাৰ পাছত আকৌ আপোনাৰ ভিলেজটো বা চিটি টাউন ছিলেক্ট কৰিলে তেজপুৰ। তাৰপিছত আপুনি ইয়াত কেপচাটো মাৰি দিব লাগিব YBMX6। তাৰপিছত দেখিছে পেজটো খোলা হ'লে। এতিয়া মোৰ তেজপুৰত দুটা চেণ্টাৰ আছে, কানাড়া বেংক আৰু ICICI বেংক। এই দুটা বেংকত ইতিমধ্যে এপ্লাই কৰি থকা হৈছে। গতিকে বন্ধুসকল, যাৰ প্ৰয়োজন আছে, ধৰক অতি আৰ্জেণ্ট আধাৰ কাৰ্ড লাগে, বহুত এপ্লাইড আজিকালি আধাৰ কাৰ্ডৰ প্ৰয়োজনীয়তা আহি পৰিছে, তেওঁলোকে এই লোকেশ্যনসমূহ গৈ পেলাই আধাৰ কাৰ্ড এপ্লাই কৰিব পাৰে। আপুনি এটা আইডেণ্টিফিকেশ্যন ডকুমেণ্ট লৈ যাব লাগিব, যিকোনো আইডেণ্টিফিকেশ্যন ডকুমেণ্ট যেনে ভোটাৰ আইডি, পান কাৰ্ড এটচেট্ৰা, সেইবিলাক লৈ যাব লাগিব। আৰু লগতে আপুনি মানুহটো গ'লেই হ'ল, আৰু আপোনাৰ ফিংগাৰপ্ৰিণ্ট, বায়োমেট্ৰিক ভেৰিফিকেশ্যন আপুনি কৰিব লাগিব। তাৰপিছত আধাৰ কাৰ্ড এপ্লাই কৰাৰ লগে লগে আপোনাৰ অতি কমেও 2 দিন বা 3 দিনৰ ভিতৰত আপোনাৰ আধাৰ কাৰ্ডখন আহি পৰিব। গতিকে বন্ধুসকল, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। অতি সোনকালে মই আপোনালোকক এই বিষয়ে জনাম কিদৰে আপুনি নিজে আধাৰ কেন্দ্ৰ খুলি পইচা উপাৰ্জন কৰিব পাৰিব। ইতিমধ্যে এই সুবিধা গ্ৰহণ কৰিবৰ বাবে বহুতে এপ্লাই কৰিছে। মই আপোনালোকক দেখুৱাই দিম কিদৰে আপোনালোকে এপ্লাই কৰি পেলাই আধাৰ কাৰ্ডৰ চেণ্টাৰ খুলিব পাৰে। নিজে প্ৰয়োজন হ'ব মাত্ৰ আপোনাৰ বাবে এটা কম্পিউটাৰ, এটা প্ৰিণ্টাৰ আৰু এটা ৰুমৰ দৰকাৰ হ'ব। আপুনি নিজেই গৈ পেলাই আধাৰ কাৰ্ডৰ চেণ্টাৰ খুলি মানুহক আপুনি চাৰ্ভিচ দিব পাৰে। তাৰ বিনিময়ত গভৰ্ণমেণ্টে আপোনাক চাৰ্জ দিব, প্ৰতিজন মানুহৰ বাবদ 50 টকা আই থিংক দিব। গতিকে আপোনালোকে সুবিধা গ্ৰহণ কৰিব পাৰে, মই অতি সোনকালে এই বিষয়ে জনাম। আৰু বন্ধুসকল, আপোনালোকে যদি আপোনাৰ আধাৰ কাৰ্ড প্ৰয়োজন, মই এটা কথা জনাব বিচাৰোঁ, যদি আধাৰ কাৰ্ডৰ চেণ্টাৰ খুলিব বিচাৰে তেতিয়া আপোনাৰ নিজৰ আধাৰ কাৰ্ড থকাটো প্ৰয়োজন। গতিকে যিসকলে আধাৰ কাৰ্ডৰ চেণ্টাৰ খুলিম বুলি ভাবি আছে তেওঁলোকৰ বাবে অতি প্ৰয়োজন হ'ব। গতিকে তেওঁলোকে এই লোকেশ্যনকেইটাত গৈ পেলাই আপোনাৰ ডিষ্ট্ৰিক্টত য'ত য'ত আছে তাত গৈ পেলাই নিজৰ নিজৰ আধাৰ কাৰ্ডটো বনাই ল'লে পাছলৈ আধাৰ কাৰ্ডৰ চেণ্টাৰ এপ্লাই কৰিবলৈ সুবিধা হ'ব। আশা কৰোঁ বন্ধুসকল ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে আপুনি নিজৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব নাপাৰিব, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব। ধন্যবাদ।